এখন গাঁৱত হঠাৎ লাগিল হোৱা দোৱা। খাদ্যত বিষক্ৰিয়া হৈ অসুস্থ বহু লোক। সকামৰ প্ৰসাদ গ্ৰহণ কৰি অসুস্থ বহু লোক। দেওবাৰে চাবুৱাৰ এখন গাঁৱত হঠাৎ লাগিল হোৱা দোৱা। শনিবাৰে এঘৰ মানুহৰ ঘৰত আয়োজন কৰা হৈছিল এক ধৰ্মীয় অনুষ্ঠান। উক্ত অনুষ্ঠানত প্ৰসাদ গ্ৰহণ কৰা সকলো ব্যক্তিয়ে অসুস্থ হৈ পৰে। পেটৰ বিষ, বমি আৰু ডায়েৰিয়াত আক্ৰান্ত হৈ দেওবাৰে নিশাৰ পৰা চাবুৱাৰ মডেল হাস্পতালত চিকিৎসাধীন হৈছে ১৫০ শতাধিক লোক। ইফালে বিষক্ৰিয়া হৈ অসুস্থ হোৱা ৰোগীসকলক থবলৈ ঠাইৰ অভাৱ হৈছে চাবুৱাৰ মডেল হাস্পতালত। আক্ৰান্তসকলৰ ভিতৰত আছে ৫টিকৈ শিশু। চিকিৎসালয়খনত ঠাই অভাৱৰ বাবে এক হুলস্থলীয়া পৰিৱেশৰো সৃষ্টি হয়। জ্বৰ, চৰ্দি, পেট বিষ দেখালো, তথাপিও ইয়াত বেবী ডক্টৰ নাই যে, সেইটো কাৰণে প্ৰাইভেটত দেখাব গৈছে। উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা চাবুৱাৰ একমাত্ৰ চৰকাৰী চিকিৎসালয় মডেল হাস্পতালখনত বিভিন্ন অসুবিধাৰ পৰিলক্ষিত হৈ আহিছে। উক্ত বিষয়ত সংগঠনসমূহে প্ৰশ্ন কৰাত সঠিক উত্তৰ দিবলৈও অপাৰগ হয় স্বাস্থ্য বিষয়াগৰাকী। চাবুৱাৰ পৰা জ্যোতিকা ফুকন, ৰিপৰ্ট, প্ৰাগ নিউজ।